চুম্বকীয় ক্ষেত্ৰ ৰেখা, মেগনেটিক ফিল্ড লাইনছ। আহকচোন আমি তাৰ বিষয়ে শিকো। হা, আমাৰ এছোৱাচোন এই ল'ৰাকেইটাই, এই ল'ৰাকেইটাই কিবা খেলি এইসোপামান লৈ পেলাই এই লুৰ গুড়ি আইৰণ গ্ৰেইন ধুনীয়াকৈ ছটিয়াই লৈছে। কি কৰে আমি চাওঁ, আহকচোন বাৰু, আহক আহক আমি চাওঁ দেই ইহঁতে কি কৰে। হা, ঘটাৰে দুই নাও পথাৰত, পথাৰত সি মৈ মাৰিছে ন, লাহে লাহে টুকুৰিয়া দিয়া। এতিয়া ইয়াতে আমি দুটা কথা গম পাইছো, চোৱা, নাম্বাৰ ওৱান, দৌজ আৰ লাইনছ, ইহঁতে আইৰণ গুড়িবিলাকে ফ'ল' কৰিছে, এণ্ড দৌজ লাইনছ আৰ নৌন এজ হোৱাট, মেগনেটিক ফিল্ড লাইনছ বা চুম্বক ক্ষেত্ৰ ৰেখা। আৰু এটা কথা, এই দুটা এণ্ডত, এই দুটা পইণ্টত কিবা এটা বেছিকৈ দেখা পাইছোঁ, মেগনেটিক ফিল্ড লাৰ্জাৰ, হাউ কেন ইউ চে ডেট, মেক্সিমাম নাম্বাৰ অফ আইৰণ গ্ৰেইনছ আৰ কনচেনট্ৰেট, হয়নে, বেছিবিলাক গুড়ি এইখিনি জেগাত থোক খাইছে, গতিকে আমি কি ক'ব পাৰোঁ, ইয়েছ, সেইখিনি জেগাতে আটাইতকৈ বেছি, এইটোকে সেইটোকে কি বুলি কোৱা হয়, চুম্বক মেৰু, প'ল, মেগনেটিক প'ল, পি অ' এল এ, তো এইডাল বাৰ মেগনেট, এই দুটা প'ল, আৰু এইবিলাক আমি এইখিনি এনেকৈ এটা ডায়েগ্ৰাম এইটো এনেকৈ ফিনিছ কৰি লৈছোঁ আছোঁ। দেখিলা, বিউটিফুল ডায়েগ্ৰাম হ'ল। তোমালোকে পাঠ্যপুথিত পোৱা ছবিকেইটা এনেকুৱা ধৰণৰ, নৰ্থ পোলৰ পৰা উত্তৰ মেৰুৰ পৰা ক্ষেত্ৰ ৰেখা ওলায় আৰু দক্ষিণ মেৰুত প্ৰৱেশ কৰে। ভালকৈ ছবিটো চাই লোৱা।